ঘৰচৰীৰ কণীকেইটা কেৱল মূলেহে থয়। লোকেল মাছ খুৱাবাক লাগি দেউতাই তৰুণ চহৰীয়াৰ গড়খাইটো সিঁচে, গাখীৰ খুৱাবাক লাগি আইতাই পিয়ান চাৰ বা ধৰা গাইটোকে টানে, মাইকল ফুল পচলা এইগিলা বনৰীয়া খাদ্য বিচাৰি ফুৰে। টাউনৰ পৰা আহোঁতে যেতিয়া এটা হৰলিক্সৰ বটল আনে, গধূলা কিবা খাওঁ খাওঁ লাগিব বুলি চাহ খাবাক লাগি পেহী এটা নাৰিকল লোকে, সৰু সুৰা দোকানৰ পৰা আহোঁতে কেইটামান ভাজা বুট আৰু কেইটামান ফুলাৰি আনে, ৰাতি সুধা ভাত খোৱাতকৈ আমাৰ মাজু খুৰাই মই ভাল পোৱা এক পোৱা ব্ৰইলাৰ মাংস আনে। মাজত আৰু কেইবছৰ আছে ক্লাছ ছেভেনমানৰ পৰা হিচাপ হয়, কোন বছৰ গাঁৱত মেট্ৰিক দিবা ওলোৱা কিমানটা আছে গোটাই গাঁৱৰ ৰাইজে জানে। মেট্ৰিকৰ ৰিজাল্ট ওলালে আমাৰ মা দেউতাৰ গাত এনেই তত নাই, এই নাইন পালে মাজত মাত্ৰ এক বছৰ কিবা কৰে আমাৰ বাপাই। টেন পোৱাৰ লগে লগে ছাৰহঁতৰ ৰিক্স বাঢ়ি যায়, দেউতাই বিচাৰি ফুৰে ইফালে আদ্য ছাৰ বজেন চমুৱা ছাৰ তাত টিউচন কৰবাৰ ছিট নাই, এই স্কুলৰ ক্লাছখিনিৰ বাহিৰেও এক্সট্ৰাকৈ বলেন চৌৰিয়া ছাৰে জ্যামিতি, মনোৰঞ্জন শৰ্মা ছাৰে ইংৰাজী গ্ৰামাৰ আৰু প্ৰবীণ কলিতা ছাৰে বিজ্ঞানখিনি চায়, মাই যে আমাৰ হেমাংগদা কুটেৰে হেই ই একো নৰে তই যেনে তেনে অংকখিনি দিবিয়েই চাই, ঘৰে ঘৰে গিয়েতি সেৱা হ'লিয়ে গম পায়। মেট্ৰিক পৰীক্ষালৈ আৰু বেছিদিন নাই, জুমন দা ভাইটি মামা আৰু বহুতে আহি কিছুমান উপদেশ সাহস আৰু এটা এটা পেইন দি যায়। মনত পৰে পৰীক্ষাৰ আগদিনা বুঢ়াগোহাঁই থানত ঠগি এখন দিছিলোঁ, যায় 20 টকা এটা হাতত মেৰেই ভাল হ'ব যা বুলি কৈছিল জুমনিহঁতৰ বৰমাই। মেট্ৰিক পৰীক্ষা এটা আবেগ এতিয়াও কমা নাই, চলিবিলাকৰ ওপৰত ঘৰৰ মানুহে কৰা আশা পূৰণৰ এইটোৱে প্ৰথম ঠাই, পৰীক্ষা দিবা যাবা ওলোৱাৰ দিনা গোটেই ঘৰৰ মানুহমখা লগত যায়, ঘৰৰ মানুহে আমাৰ ওপৰত কৰি থকা আশা সেইখিনিতে গম পায়। মেট্ৰিক পৰীক্ষা দিবা ওলোৱা চবকে মোৰ ফালৰ পৰা শুভেচ্ছা দিলোঁ, চবৰে ৰিজাল্টগিলা ভাল হৈ চিল্কি উঠক তাকে আশা কৰিলোঁ।